হেল্ল' এভৰিওৱান, আকৌ এবাৰ মোৰ ইউটিউব চেনেল পিংকিজ ক্ৰিয়েশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বৰষুণখনৰ আজি খণ্ডটি বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব, অৰ্ণৱে আজি মাকলৈ ফোন কৰিব আৰু দেৱযানী যে মাতৃ হ'বলৈ ওলাইছে সেই কথাটো ক'ব। সেই কথাটো শুনি মাক আনন্দিত হৈ পৰিব। এতিয়া আমাক বহুত টকাৰ প্ৰয়োজন, কিন্তু মোৰ হাতত বৰ্তমান এটকাও নাই, সেয়েহে মই সন্তানটো নোহোৱা কথা ভাবিছোঁ বুলি মাকক ক'ব। সেই কথাটো শুনি মাক আচৰিত হৈ পৰিব। এতিয়া বাৰু মাকে অৰ্ণৱক কি ক'ব? আনফালে আপোনালোকে দেখিবলৈ পাব, অৰ্ণৱৰ মাকে দেউতাকক ক'ব দেৱযানীয়ে মাক হ'বলৈ ওলাইছে, কিন্তু বৰ্তমান সিহঁতৰ বহুত টকাৰ প্ৰয়োজন হৈছে, আপুনি পাৰিলে অৰ্ণৱক সহায় কৰক, সেই কথাটো ক'ব। আৰু সেই কথাটো শুনি দেউতাকৰ বহুত খং উঠিব আৰু ক'ব যে যেনেকৈ দেৱযানীক বিয়া পাতিছিলে এতিয়াও টকা গোটাই লোৱা বুলি ক'ব। এতিয়া বাৰু মাকে দেউতাকৰ পৰা টকা উলিয়াব পাৰিবনে? আৰু আজিৰ প্ৰম'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাচিং।